নমস্কার বন্ধুসকল, পুনৰবাৰ আপোনাক সকলোকে জ্ঞান যাত্ৰা ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। ফাৰ্ষ্ট টাইম চেনেলটো ভিজিট কৰাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰিব, ভিডিঅ' চাই ভাল পালে লাইক কৰিবলৈ নাপাহৰিব। আৰু আপোনালোকৰ যিসকল বন্ধু বান্ধৱীয়ে DSS DME হওক বা অসমৰ চৰকাৰৰ যোনটো GATE 3 আৰু GATE 4 এক্সাম পাতিব তাৰ বাবে প্ৰেক্টিচ কৰি আছে, তেওঁলোকক এই ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। বহুতে ইম্পৰ্টেণ্ট ভিডিঅ' হয় বিজ্ঞানৰ, গতিকে সেইগৰাকী চাব। আগৰটোৰ ভিডিঅ'ত আমি টোটেল 101টা কুৱেশ্যন আলোচনা কৰিলোঁ, আজি আমি 102 নম্বৰ কুৱেশ্যনটো আলোচনা কৰিম। একদম সেইখনকে চাব, বহুত বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আছে। SSC আগতে অহা কুৱেশ্যনসমূহ ইয়াত সন্নিৱিষ্ট কৰা হৈছে, লগতে অসম চৰকাৰৰ বিভিন্ন ধৰণৰ প্ৰিভিয়াছ ইয়াৰ যোনবোৰ কুৱেশ্যন ইয়াত আলোচনা কৰা আছে, আৰু লগতে ক্লাছ 9 আৰু 10ৰ যোনবোৰ ইম্পৰ্টেণ্ট টপিক আছে তাৰ পৰা বাছি বাছি আমি আজি কুৱেশ্যনকেইটা লৈছোঁ। গতিকে চেনেলটোৰ সৈতে জড়িত হৈ থাকক আৰু ভিডিঅ'টো সেইখনকে চাওক। 101 নম্বৰ কুৱেশ্যনটোলৈকে আমি আগৰটো ভিডিঅ'ত আলোচনা কৰি থোৱা আছে, গতিকে আজি আমি 102 নম্বৰ কুৱেশ্যনটোৰ পৰা 102 নম্বৰ কুৱেশ্যনটোৰ পৰা আলোচনা কৰিম। আজি 102 নম্বৰ কুৱেশ্যনটো কি আছে, এজন ব্যক্তিৰ পৰা আন এজনলৈ বিয়পা ৰোগবোৰক কি ৰোগ বুলি কোৱা হয়। এজন ব্যক্তি, উদাহৰণস্বৰূপে আপোনাৰ পানী লাগিছে, যদি আপোনাৰ ওচৰত আন এজন ব্যক্তি বহি থাকে কি হ'ব, কিছু সময় পিছত তেওঁ পানী লগা চান্সটো বহুতে থাকে বা পানী লাগিবই। তেনেকুৱা ধৰণৰ ৰোগসমূহ কি বুলি কয়, এজন ব্যক্তিৰ পৰা আন এজনলৈ বিয়পা ৰোগবোৰক কি বুলি কোৱা হয়, সংক্ৰামক ৰোগ বুলি কোৱা হয়। সংক্ৰামক ৰোগ বুলি কোৱা হয়, মনত ৰাখি থ'ব, এজন ব্যক্তিৰ পৰা যদি আন এজন ব্যক্তিলৈ ৰোগসমূহ বিয়পে তেনে ৰোগসমূহক সংক্ৰামক ৰোগ বুলি কোৱা হয়। সংক্ৰামক ৰোগৰ উদাহৰণ দিবলৈ আহিব পাৰে সংক্ৰামক ৰোগ কুম্ভ, যিবিলাক আপোনালোকে দেখি আছে, উদাহৰণস্বৰূপে জ্বৰ, পানী লগা, কাহ আদিসমূহ কি হৈছে, এইবোৰ হৈছে সংক্ৰামক ৰোগ, মানে এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ সহজে বিয়পি যায়। উদাহৰণস্বৰূপে কৰোনা ভাইৰাছটো কি সংক্ৰামক ৰোগ হয়, এইটো এজনৰ ব্যক্তিৰ পৰা আনজনে বিয়পি যায়। গতিকে তেনেকুৱা যোনবোৰ মানে ৰোগ আমি দেখি থাকোঁ, এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ বিয়পি গৈছে, তেনেকুৱা ধৰণৰ ৰোগসমূহ কি বুলি কয়, সংক্ৰামক ৰোগসমূহ বুলি কয়। আৰু পৰীক্ষাত কুৱেশ্যনটো এইদৰে নাহি এনেধৰণেও আহিব পাৰে, তলৰ কোনটো সংক্ৰামক ৰোগ নহয় বুলি দিব। উদাহৰণস্বৰূপে আমি সংক্ৰামক ৰোগ নহয় বুলি দিলে তলত ধৰি লওক কেঞ্চাৰ দিলে, জ্বৰ দিলে, তাৰপিছত কাঁহ দিলে, তেনে কোনটো নহয়, ওপৰৰ কেঞ্চাৰটো কি সংক্ৰামক ৰোগ নহয়, তেনেকুৱা ধৰণৰ অপশ্যনসমূহ দিব। গতিকে এইবোৰ চাই ল'ব লাগিব আপোনালোকে সকলোৱে। তাৰপিছত 103 নম্বৰ কুৱেশ্যনটো কি আছে, কি ভিটামিনৰ অভাৱৰ বাবে ৰাতি অন্ধতা হয়। কুৱেশ্যনসমূহ যিকোনো ধৰণে দিব পাৰে, ৰাতি অন্ধতা বুলিও দিব পাৰে অসমীয়াত দিলে, বা কালাৰ ব্লাইণ্ড নাইট ব্লাইণ্ডনেছ বুলিও দিব পাৰে, যিকোনো ধৰণৰ বুলি দিব পাৰে। গতিকে কুৱেশ্যনসমূহ আপোনালোকে বুজি পোৱাটো প্ৰয়োজন হয়। ৰাতি অন্ধকাৰ কিহৰ কোনটো ভিটামিনৰ অভাৱত হয়, ভিটামিন এ অভাৱত। ভিটামিন এ অভাৱত কি হয়, নাইট ব্লাইণ্ডনেছ হয়, এইটো আপোনালোকে সকলোৱে জানেই। তাৰপিছত আছে তলৰ কোনটো অসংক্ৰামক ৰোগৰ উদাহৰণ, ইয়াত কি দিছে, অসংক্ৰামক ৰোগৰ উদাহৰণ দিছে, মনত ৰাখিব, অসংক্ৰামক ৰোগ কুম্ভ ৰোগক কয়। এজন ব্যক্তিৰ পৰা আন এজন ব্যক্তিলৈ যিবোৰ ৰোগ নিবিয়পে সেইবোৰ কি বুলি কয়, অসংক্ৰামক, আৰু যিবোৰ বিয়পে সেইবোৰক সংক্ৰামক ৰোগ বুলি কোৱা হয়। আৰু ইয়াত অপশ্যনকেইটা আছে, তলৰ কোনবোৰ ৰোগ অসংক্ৰামক ৰোগ হয়, কৰ্কট ৰোগ কি হৈছে, এজনৰ পৰা আনজনলৈ নিবিয়পে, গতিকে এইটো অসংক্ৰামক ৰোগ হয়। তাৰপিছত ডায়েবেটিছ, এজনৰ পৰা আনজনলৈ নিবিয়পে, গতিকে এইটো অসংক্ৰামক ৰোগ। উচ্চ ৰক্তচাপ, প্ৰেছাৰটো এজন ব্যক্তি হ'লে আনজন ব্যক্তি নহ'বও পাৰে ওচৰত থকাজনৰ, গতিকে সেইটো অসংক্ৰামক ৰোগ হয়। গতিকে ইয়াৰ শুদ্ধটো হৈছে ওপৰৰ সকলোবোৰ ইয়াৰ শুদ্ধ উত্তৰ। তাৰপিছত হৈছে এলজেইমাৰ আৰু অষ্টিঅ'পৰোচিছৰ কিহৰ উদাহৰণ, সেইটো সোধা হৈছে, এলজেইমাৰ আৰু অষ্টিঅ'পৰোচিছ কিহৰ উদাহৰণ, সেইটো সোধা হৈছে অপশ্যনকেইটাৰ ভিতৰত। আৰু ইয়াত সেইবোৰ হৈছে অৱক্ষয়ী ৰোগৰ উদাহৰণ। ইয়াতে বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, আগতে SSCত এই কুৱেশ্যনকেইটা আহিছে, গতিকে আমি SSC কুৱেশ্যনসমূহ চাই পেলাই এই কুৱেশ্যনকেইটা লৈছোঁ, গতিকে ইম্পৰ্টেণ্ট হয়। আৰু ক্লাছ 9-10তো এই কুৱেশ্যনকেইটা আছে, আঘাতৰ সময়ত অত্যাধিক তেজ ওলোৱা দেশৰ অভাৱত হয়। আঘাতৰ সময়ত কি হয়, আমি যদি দুখ পাওঁ বা কাটে আমাৰ কি হয়, আমাৰ আঘাত পোৱা বা দুখ পোৱা দেখা দেখুৱাৰ কি হয়, তেজ ওলায়। আৰু সেই তেজ ওলোৱা কাৰণটো কিহৰ অভাৱত হয়, সেইটো অভাৱত হয় ভিটামিন কে অভাৱ হ'লে কি হয়, সেই তেজটো বেছিকৈ ওলায়, মানে তেজটো গোট মৰা নাযায় মানে। আৰু প্ৰশ্নটো উল্টা ধৰণে আহিব পাৰে, ভিটামিন কে কি কিহত সহায় কৰে, তেজ গোট মৰাত সহায় কৰে, সেইটো মনত ৰাখি থ'ব। প্ৰশ্নটো উল্টাখিনিও দিব পাৰে। ইয়াৰ পিছত 107 নম্বৰ কুৱেশ্যনটো কি আছে, 107 নম্বৰ কুৱেশ্যনটো আছে, তলৰ কোনটো খনিজ পদাৰ্থৰ অভাৱত হোৱা ৰোগীৰ ক্ষেত্ৰত মূলতঃ গৈত্যে আৰু বৃদ্ধি হোৱা থাইৰয়ড গ্ৰন্থি ধৰা পৰে। আমাৰ বৃদ্ধি হোৱা থাইৰয়ড গ্ৰন্থিটো কোনটো পদাৰ্থৰ অভাৱ হোৱা ৰোগীৰ ক্ষেত্ৰত ধৰা পৰে, সেইটো সোধা হৈছে। আৰু ইয়াৰ শুদ্ধ হৈছে আয়ডিন, আয়ডিনৰ অভাৱত থাইৰয়ড গ্ৰন্থিত হোৱা ৰোগসমূহ আদিসমূহ ধৰা পৰে, গৰল বেমাৰ হওক বা বিভিন্ন ধৰণৰ বেমাৰসমূহ কি হয়, আয়ডিনৰ অভাৱত হোৱা বেমাৰসমূহ ধৰা পৰে। তাৰপিছত আছে চিষ্টিক ফাইব্ৰছিছ আৰু হিম'ফিলিয়াত কিহৰ উদাহৰণ, সেইটো সোধা হৈছে। আৰু ইয়াৰ উদাহৰণ হৈছে, এইটো হৈছে বংশগোটৰ ৰোগৰ উদাহৰণ। প্ৰশ্নটো এইদৰে আহিব পাৰে, তলৰ কোনটো বংশগোটৰ ৰোগ হয় বা নহয় তেনে দিব পাৰে, মই ৰাখিব, বংশগোটৰ ৰোগ হৈছে ফাইব্ৰছিছ আৰু হিম'ফিলিয়া কি হৈছে, এইকেইটা হৈছে বংশগত ৰোগ। আৰু কেইটামান বংশগত ৰোগ আছে, এইকেইটা আপোনালোকে মনত ৰাখি থ'ব, জাষ্ট তেতিয়া কি হ'ব, আপোনালোকৰ সম্পূৰ্ণ বংশগত ৰোগসমূহ ক্লিয়াৰ হৈ থাকিব, আৰু পৰীক্ষাত যি অপশ্যন দিয়ে আপোনালোকে কি কৰিব পাৰিব, প্ৰশ্নসমূহ শুদ্ধকেনে ক'ব পাৰিব। তাৰপিছত আছে বিভিন্ন ৰোগৰ সৃষ্টিকাৰী অনুজীৱৰ দ্বাৰা তলৰ কোনটো ৰোগ হয়, সেইটো সুধিছে, কোনটো ৰোগ বিভিন্ন জীৱ সৃষ্টিকাৰী অনুজীৱৰ দ্বাৰা হয়,
অভাৱজনিত রোগ নে বংশগত রোগ নে সংক্রামক রোগ নে কি হয় বিভিন্ন অনুজীৱৰপৰা কি হয় বিভিন্ন অনুজীৱ বা ভাইৰাছৰ পৰা কি রোগ হয় সংক্রামক রোগসমূহ হয় মনে রাখি দিব সংক্রামক রোগ এজনৰ পৰা আনজনলৈ বিয়পি যোৱাটো প্ৰটিনৰ অভাৱত তলত উল্লেখ কৰা কোনবিধ রোগ হয় প্ৰটিনৰ অভাৱত কোনটো রোগ হয় সেইটো সোধা হৈছে ৰক্তহীনতা কোৱাচিয়ৰ্কৰ হাইপ'থাইৰয়ডিজম নে ওপৰ সকলো আৰু ইয়াৰ শুদ্ধ উত্তৰ হৈছে এইটো কুৱেশ্যন আহি থাকে প্ৰটিনৰ অভাৱত তলৰ কোনটো ৰোগ হয় এইটো কুৱেশ্যন বাৰে প্ৰতি আহে এইটো ইম্পৰ্টেণ্ট হয় বহুকেইটা পৰীক্ষাত এইটো অহা দেখিবলৈ পোৱা গৈছে কোৱাচিয়ৰ্কৰ প্ৰটিনৰ অভাৱত হোৱা এটা ৰোগৰ নাম তলৰ কোনবিধ ভিটামিনে এস্কৰ্বিক এচিড বুলি কোৱা হয় এস্কৰ্বিক এচিড আমি আগৰ ভিডিঅ' এটাত যদি আপোনালোকে চাইছে আগৰ পৰাই গম পাইছে যে আমি আগৰ ভিডিঅ'টোত ভিটামিনসমূহৰ বিষয়ে সম্পূৰ্ণ আলোচনা কৰি থোৱা আছে ভিটামিনৰ ওপৰত যি কুৱেশ্যন আহে আপোনালোকে সেই ভিডিঅ' যদি চাই আপোনালোকে 100% চব পাৰিব আৰু ইয়াত সোধা হৈছে ভিটামিন এ ভিটামিন কোনটো ভিটামিনক এস্কৰ্বিক এচিড বুলি কোৱা হয় আৰু ইয়াৰ আমি আগতে ভিডিঅ'ত আলোচনা কৰি থোৱা আহিছোঁ যে ভিটামিন চিটো কি বুলি কয় এস্কৰ্বিক এচিড বুলি কয় তাৰপিছত আছে অভাৱজনিত ৰোগৰ দ্বাৰা অভাৱজনিত ৰোগৰ দেশৰ দ্বাৰা প্ৰতিৰোধ কৰিব পাৰি আমাৰ অভাৱজনিত যোনবিলাক ৰোগ হয় সেইটো কিহৰ দ্বাৰা প্ৰতিৰোধ কৰিব পাৰি সেইটো সুধাইছে দীৰ্ঘদিন ধৰি ৰন্ধা বঢ়া সেইটো সম্ভৱেই নোৱাৰে সম্ভৱেই হ'ব নোৱাৰে যদি অভাৱ হয় আমি যদি দীৰ্ঘদিন ধৰি ৰন্ধা বঢ়া কৰি থাকোঁ ক'ত আমাৰ ৰোগটো প্ৰতিৰোধ হ'ব নহয় কেৱল ফল মূল আমি যদি কেৱল ফল মূল খাওঁ তেতিয়া কিছুমান ভিটামিনছ বা কিছুমান মিনাৰেলছ তাৰ পৰা পাওঁ চব নাপাওঁ কেৱল শাক পাচলি খালেও আমি নাপাওঁ কিন্তু আমি যদি ভাল পুষ্টিকৰ মূল্য থকা খাদ্য মানে ফল মূল শাক পাচলি সকলোবিলাক খাওঁ তেনে কি হ'ব আমাৰ যোনটো অভাৱজনিত ৰোগসমূহ সেইবোৰ কি হ'ব প্ৰতিৰোধ কৰিব পাৰি গতিকে ইয়াৰ শুদ্ধ উত্তৰটো কোনটো হ'ব অপশ্যন নম্বৰ ঘ সেইটো শুদ্ধ হ'ব আপোনালোকে অপশ্যনকেইটা দেখি ইটো হ'ব ইটো হয় ইটো হৈ গ'লে লাগিব কিন্তু শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ঘ অৰ্থাৎ একেবাৰে শেষৰটো তাৰ পিছৰ কুৱেশ্যনটো আছে 113টো এইচ সাধাৰণ চৰ্দি ডেংগু জ্বৰ ইনফ্লুয়েঞ্জা কিহৰ উদাহৰণ সেইটো ওলাইছে এইচ ৰোগটো যোনটো এইচ আই ভি এইচ ৰোগটো সেইটো কি হৈছে এজনৰ পৰা আনজনলৈ বিয়পে সাধাৰণ যোনটো পানী লগা এজনৰ পৰা আনজনলৈ বিয়পে ডেংগু জ্বৰ বা ইনফ্লুয়েঞ্জা কি হৈছে এজনৰ পৰা আনজনলৈ বিয়পাৰ ৰোগ হয় আৰু আমি কি কৈছিলোঁ এজনৰ পৰা আনজনলৈ বিয়পাৰ ৰোগসমূহ কি বুলি কৈ কৈছিলোঁ সংক্ৰামক ৰোগ ইয়াৰ শুদ্ধ উত্তৰটো কোনটো সংক্ৰামক ৰোগটো শুদ্ধ উত্তৰ তাৰপিছত আছে তলৰ কোনটো ভিটামিনে তেজ জমা হোৱাত সহায় কৰে আমি আগৰ এইটো উল্টাকানি দি দিলে কৈছিলোঁ আগৰ কুৱেশ্যনটো আমি কি বুলি কৈছোঁ তেজ কোনো ভিটামিনৰ অভাৱত তেজসমূহ নৰখে তেজসমূহ মানে কাটিলেও নৰখে মানে বেছিকৈ তেজ ওলায় সেইটো হৈছিলে ভিটামিন কে আৰু প্ৰশ্নটো একেটাকে প্ৰশ্ন কি কৰিলে ইয়াত উল্টাকানি সুধি দিলে তলৰ কোনটো ভিটামিন নে তেজ জমা হোৱাত সহায় কৰে ইয়াৰ শুদ্ধ হৈছে ভিটামিন কে একেটা প্ৰশ্নকে উল্টাকানি দি দিছে তলৰ কোনটো ভিটামিনে হৰমন আৰু দৃষ্টিশক্তিৰ ৰং দুয়োটা হিচাপে কাম কৰে সেইটো সোধা হৈছে আৰু ইয়াৰ শুদ্ধ হৈছে ৰেটিনা তাৰপিছত আছে ৰেটিনা হৈছে তলৰ কোনটো ভিটামিনক নিয়াচিন বুলি কোৱা হয় আৰু ই বহুতো পাচনতন্ত্ৰৰ কাৰ্যত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে ভিটামিন বি ওৱান ভিটামিন বি টু ভিটামিন বি থ্ৰী এণ্ড ভিটামিন বি টুৱেল্ভ আৰু ইয়াৰ শুদ্ধ হৈছে ভিটামিন বি থ্ৰী ভিটামিন ইৰ অভাৱত কি ৰোগ হয় সেইটো সোধা হৈছে ভিটামিন ই অভাৱত আৰু ইয়াৰ শুদ্ধ হৈছে ভিটামিন ই অভাৱত পেশী দুৰ্বলতা ৰোগৰ সৃষ্টি হয় পেশীসমূহ কি হয় ভিটামিন ই অভাৱত পেশীসমূহৰ আমাৰ দুৰ্বলতা হোৱা দেখিবলৈ পোৱা যায় তাৰপিছত আছে দেশৰ অভাৱত বাবে হোৱা জেৰ'ফ'থালমিয়া কি হয় কিহৰ অভাৱত হয় ভিটামিন ই নে ভিটামিন বি নে ভিটামিন চি নে ভিটামিন ই অভাৱত হয় আৰু ইয়াৰ শুদ্ধ হৈছে ভিটামিন এ অভাৱত হয় এই কুৱেশ্যনসমূহ আমি সম্পূৰ্ণ ভিটামিনৰ ওপৰত যোনটো ভিডিঅ' বনাই থোৱা আছে তাত আলোচনা কৰি থোৱা আছে গতিকে ভিডিঅ'টো চাই লওক আপোনালোকে বহুতে উপকৃত হ'ব তাৰপিছত আছে তলৰ কোনটো সংক্ৰামক ৰোগ নহয় কোনটো সুধিছে সংক্ৰামক ৰোগ হোৱাব কোনবোৰ এজনৰ পৰা আনজনলৈ বিয়পে ডেংগু এজনৰ পৰা আনজনলৈ বিয়পে টাইফয়ড জ্বৰ এজনৰ পৰা আনজনলৈ বিয়পে হপিংকা এজনৰ পৰা আনজনলৈ বিয়পে কিন্তু স্কাৰভিৰ কি হৈছে এজনৰ পৰা আনজনলৈ বিয়পি নাযায় গতিকে এইটো কি হৈছে এটা সংক্ৰামক ৰোগ নহয় আৰু ইয়াৰ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ বিটো স্কাৰভিটো হয় আৰু স্কাৰভি ৰোগটো কিহৰ বাবে হয় স্কাৰভি ৰোগটো ভিটামিন চি অভাৱত হয় মনে ৰাখি থ'ব আৰু ভিটামিন চি মূল উৎস কি আমলখি হওক বিভিন্ন ধৰণৰ টেঙাজাতীয় কি হৈছে সামগ্ৰীসমূহ হৈছে ভিটামিন চিৰ মূল উৎস তাৰপিছত আছে বিশ্বজুৰি শিশুৰ অন্ধতাৰ মূল কাৰণ তলৰ কোনটো সুধিছে বিশ্বজুৰি শিশুসকল যিহেতু অন্ধ হয় তাৰ মূল কাৰণটো কোনটো সেইটো সোধাইছে অপশ্যন আছে গ্লুকোমা চকুৰ ছানি পৰা প্ৰটিনৰ অভাৱ নে ভিটামিন এৰ অভাৱ আৰু ইয়াৰ সোধ হৈছে ভিটামিন এ অভাৱত এই ৰোগটো হয় মনত ৰাখি দিব একেটা কুৱেশ্যনকে বিভিন্ন প্ৰকাৰে দিব পাৰে আমি এই কুৱেশ্যন নাইট ব্লাইণ্ডনেছ বুলি পাইছিলোঁ এতিয়া আকৌ বেলেগ ধৰণে দি দিলে গতিকে মনত ৰাখিব একেটা কুৱেশ্যনকে বিভিন্ন প্ৰকাৰে দি দিব পাৰে তাৰপিছত আছে এমোক্সিচিলিন ডক্সিচাইক্লিন এজিথ্ৰ'মাইচিন আৰু পেনিচিলিন কিহৰ উদাহৰণ এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো লাষ্ট যোনটো ডিএছএছৰ এক্সাম হৈ গৈছে তাতো এই কুৱেশ্যনটো আহিছে আৰু এইটো অকণমান বেলেগ বেলেগ ধৰণে আহিছে মই বুজাই দিছোঁ কেনেদৰে আহিছিলে আৰু এইটো কি হৈছে এটা এণ্টিবায়'টিক মনে ৰাখিব তাত কুৱেশ্যনটো আহিছিলে তলৰ কোনটো এণ্টিবায়'টিক হয় বুলি আহিছিলে মনত থাকিব কিছুমান এণ্টিবায়'টিক কেতিয়াবা আপোনালোকে 10টামান এণ্টিবায়'টিকৰ নাম মনত ৰাখি থৈ দিব সেইকেইটাৰ ভিতৰতে দি দিব আপোনালোকৰ ইয়াত যোনকেইটা এণ্টিবায়'টিক দিছে এমোক্সিচিলিন
ডক্সিসাইক্লিন, এজিথ্ৰোমাইচিন আৰু পেনিচিলিন এইবিলাক কি হৈছে, এইবিলাক হৈছে কিছুমান এণ্টিবায়'টিক, বিভিন্ন ধৰণৰ ৰোগত ইহঁতে কাম কৰে। গতিকে কোনটো এণ্টিবায়'টিক হয় কোনটো এণ্টিবায়'টিক নহয় তেনেধৰণে কুৱেশ্যনসমূহ দি দিয়ে। যিহেতু কেতিয়াবা দহটা মান চালে হ'ব আপোনালোকে, কিছুমান ফেমাছ মানে এণ্টিবায়'টিকৰ নাম থাকে সেইকেইটাৰ ওপৰতে দি থাকে কুৱেশ্যনসমূহ প্ৰত্যেকবাৰে। গতিকে আপোনালোকে সেইকেইটা চাই থ'লেই হ'ব।